কিবা এটা কৰি দিলে কিবা এটা বিচাৰে মহিলাৰ পৰা। মহিলাটিয়ে অশ্লীল ইংগিত, চৰকাৰী সুলভ মূল্যৰ দোকানৰ এজেণ্টৰ বিৰুদ্ধে উঠিছে অভিযোগ। এইটো মিছা কথা, কেলে চক মোৰ কি নাই ঘৰত, হয় নে কওক, এইটোতো মিছা কথা কৈছে ন। আপুনি গাতত গাত হাত ধুইছে, আপুনি পাহৰিবলৈ বুলি না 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 এইটো মিছা কথা, না না না। এইবাৰ ধুনিয়া মহিলাৰ পিছত সুলভ মূল্যৰ দোকানৰ এজেণ্ট বাবুল সাহুৰ বিৰুদ্ধে লাহোৱালৰ কেইবাগৰাকী মহিলাই অভিযোগ উত্থাপন কৰিছে। ৰেচন কাৰ্ড কৰি দিয়াৰ নামত হয়তো বিচাৰে উৎকোচ, নহলে দিয়ে অশ্লীল ইংগিত, আনকি নৈশ যাপনৰ প্ৰস্তাৱ দিয়াৰো অভিযোগ। মোৰ ওচৰত পইচা 500 বিচাৰি আহিছে, যে এনেকে হাতত ধৰিছে, মোৰ গাত ধৰিছে, যে মানে এনেকে চুপ টাচ কৰিছে আৰু। তেতিয়া মই ক'লো হাতখন এৰাই দিয়া, কেলে তুমি এনেকুৱা কথা নক'বা, মোক তোমাৰ ছোৱালী মোৰ ছোৱালী ঘৰৰ মানে বাই ভনী নিচিনা, তেনেকুৱা কথা নক'বা, মানে বেয়া লাগে। সেনেকে কলত কি কৈছে, অঁ এতিয়া বোলে তোমাৰ কাম হৈ গ'ল যে, বোলে কাম হোৱাৰ কাৰণে মোক এতিয়া পাত্তা নিদিয়, এনেকে বুলি কৈছে, মানে মানুহ দৰকাৰ নাই এতিয়া কাম হৈ যোৱাৰ কাৰণে। মই তেতিয়া ক'লো, মই ৰেচন কাৰ্ড বনাইছোঁ, পইচা দিছোঁ, মই তোমাৰ লগত বেয়া কাম কৰিম বুলি মই ৰেচন কাৰ্ড বনোৱা নাই, মোক এনেই বনাই দিছে নি তুমি, মই পইচা দিছোঁ বিনিময়ত, মই সেনেকৈ ক'লোঁ। মোকে নহয় আৰু বহুত মানুহ আছে গাঁৱত, বহুত মানুহে বাবলু চাহুৰ কথা জানে, বাবলু কেৰেক্টাৰ কেনেকুৱা। মিছ লাহোৱালত সংঘটিত হোৱা এক ঘটনাক লৈ অঞ্চলজুৰি তীব্ৰ প্ৰতিক্ৰিয়া। বাবুল চাহুৰ কুকৰ্মৰ বিৰুদ্ধে উঠিছে প্ৰতিবাদৰ জোৱাৰ। মহিলা সংগঠনসমূহে অতি শীঘ্ৰেই বাবুল চাহুক গ্ৰেপ্তাৰ কৰিব লাগে বুলি দাবী উত্থাপন কৰে। ডিব্ৰুগড়ৰ পৰা ধন্তী শইকীয়াৰ ৰিপৰ্ট, টাইম 8। এইটো মিছা কথা, কেলে চক মোৰ কি নাই ঘৰত, হয় নে কওক, এইটোতো মিছা কথা কৈছে ন। না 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 মোৰ ওচৰত পইচা 500 বিচাৰি আহিছে, যে এনেকে হাতত ধৰিছে, মোৰ গাত ধৰিছে, যে মানে এনেকে চুপ টাচ কৰিছে আৰু। তেতিয়া মই ক'লো হাতখন এৰাই দিয়া, কেলে তুমি এনেকুৱা কথা নক'বা, মোক তোমাৰ ছোৱালী মোৰ ছোৱালী ঘৰৰ মানে বাই ভনী নিচিনা, তেনেকুৱা কথা নক'বা, মানে বেয়া লাগে। সেনেকৈ কলত কি কৈছে, অঁ এতিয়া বোলে তোমাৰ কাম হৈ গ'ল যে, বোলে কাম হোৱাৰ কাৰণে মোক এতিয়া পাত্তা নিদিয়, এনেকৈ বুলি কৈছে, মানে মানুহ দৰকাৰ নাই এতিয়া কাম হৈ যোৱাৰ কাৰণে। মই তেতিয়া ক'লোঁ, মই ৰেচন কাৰ্ড বনাইছোঁ, পইচা দিছোঁ, মই তোমাৰ লগত বেয়া কাম কৰিম বুলি মই ৰেচন কাৰ্ড বনোৱা নাই, মোক এনেই বনাই দিছে নি তুমি, মই পইচা দিছোঁ বিনিময়ত, মই সেনেকৈ ক'লোঁ। মোকে নহয় আৰু বহুত মানুহ আছে গাঁৱত, বহুত মানুহে বাবলু চাহুৰ কথা জানে, বাবলু কেৰেক্টাৰ কেনেকুৱা।